এক অভূত অভূতপূৰ্ব পৰিৱেশৰ সৃষ্টি হৈছে কাৰণ এই কৰোণা মহামাৰীয়ে যোৱা আঢ়ৈ মাহ ধৰি পেলাই আমাৰ অৰ্থনীতি একেবাৰে কুঙা কৰি দিছে আমাৰ অৰ্থ ব্যৱস্থ ব্যৱস্থা কিন্তু এই অৱস্থাত আমাৰ ভাৰতীয় সমাজ জীৱনত এটা ত্ৰিভুজৰ দৰে এই ত্ৰিভুজৰ একেবাৰে মুধচত থাকে একেবাৰে ওখত টিঙত থাকে আম্বানী আদানীৰ দৰে প্ৰচুৰ ঐশ্বৰ্যশালী ব্যক্তিসকল যিবিলাকৰ টকা পইচাৰ অভাৱ নাই তেওঁলোকৰ মতে আছে হয়তো তেওঁলোকৰ কল কাৰখানা বন্ধ হৈছে কিন্তু এই ত্ৰিভুজটোৰ একেবাৰে তলত অৱস্থান গ্ৰহণ কৰা কোটি কোটি সাধাৰণ মানুহ খাটি খোৱা মানুহ কৃষক শ্ৰমিক বা সাধাৰণ কল কাৰখানাত কাম কৰা অফিচত কাম কৰা মধ্যবিত্ত লোকসকল এনেকুৱা তেৰ কোটি পৰিয়াল আছে আমাৰ দেশত এই পৰিয়ালৰ দৈনন্দিন জীৱন যাত্ৰাত বৰ ডাঙৰ এটা প্ৰত্যাহ্বান আহি পৰিছে আমি ভাবিছিলো যে এনেকুৱা সময়ত ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ঘোষণা কৰিলে যে বিশ লাখ কোটি টকা আমাৰ অৰ্থনীতিত ইঞ্জেকশ্যন দি পেলাই সোমোৱাই দিয়া হব ইঞ্জেকশ্যন মানে ভিতৰত সোমোৱাই দিয়া হব যাতে অৰ্থনীতিটো পুনৰ জীৱিত আমি চবেই বৰ আশা কৰিছিলো কিন্তু পিছত যেতিয়া তাৰ সেই বিশ লাখ কোটি টকা কেনেকে খৰচ কৰিব তাৰ ব্যাখ্যা যেতিয়া ভাৰতবৰ্ষৰ বিত্তমন্ত্ৰীগৰাকীয়ে যেতিয়া দাঙি ধৰিলে তেতিয়াহে গুমৰ ফাক ওলালে আচলতে এই বিশ লাখ কোটি টকা কোনো সাধাৰণ মানুহৰ হাতলৈ বিশ লাখ কোটি অহাৰ কোনো ৰাস্তা নাই এই বিশ লাখ কোটি টকা তেওঁলোকে ঋণ হিচাপে বা এই উদ্যোগ বাণিজ্য যিবিলাক আছে এম এছ এম ই বুলি যিটো কয় সৰু সুৰা উদ্যোগকে সামৰি পেলাই সেইবিলাকক তেওঁলোকে নতুনকৈ কল কাৰখানা চলাবৰ কাৰণে তেওঁলোকে মানুহক যাতে তেওঁলোকে লাভজনক ভাৱে তেওঁলোকৰ নিজৰ নিজৰ ব্যৱসায় চলাবৰ কাৰণে ঋণ হিচাপে দিব এই ঋণ হিচাপে দিয়াটো ভাল কথা সেইটো আমি আদৰণি জনাইছো কিন্তু যিবিলাক তেৰ কোটি যিটো যিবিলাক পৰিয়াল আছে সেই পৰিয়ালৰ হাততহে আচলতে আহি পেলাই অলপ নগদ টকা চৰকাৰে দিয়াৰ ব্যৱস্থা কৰা হলে চাগে আমাৰ অৰ্থনীতিটো পুনৰ জীৱিত হলহেঁতেন কাৰণ সেই কল কাৰখানা আকৌ নতুনকে উৎপাদন কৰিব গাড়ী বনাব ৰিফ্ৰিজাৰেটৰ বনাব এয়াৰ কণ্ডিশ্যনিং বনাব বা মাইক্ৰেভেন বনাব সেইবিলাকে বনাব কিন্তু সেইবিলাক কিনিবৰ কাৰণে সাধাৰণ মানুহৰ হাতততো পইচা পাতি দৰকাৰ আৰু এই মুহূৰ্তত মানুহে গাড়ী নিকিনে ৰেফ্ৰিজাৰেটৰ নিকিনে এই মুহূৰ্তত দৰকাৰ হব চাউল দাইল শাক পাচলি একেবাৰে যিবিলাক আটাইতকৈ অত্যন্ত আৱশ্যকীয় সেইবিলাক কিনিব সেইবিলাক কিনিবৰ কাৰণে আমাৰ সাধাৰণ মানুহৰ হাতত আমি আশা কৰিছিলো যে চৰকাৰে তেওঁলোকৰ বেংক একাউণ্টত প্ৰত্যক্ষ ভাৱে প্ৰত্যেকৰে গাইপতিয়া কমেও সাত হাজাৰ পাঁচশ টকা মানকে যদি চৰকাৰে যদি দিয়াৰ ব্যৱস্থা কৰিলেহেঁতেন এই বিশ লাখ কোটি টকাৰ কথা যে কৈছে এই তেৰ কোটি পৰিয়ালক যদি মাহ মাহটোত সাত হাজাৰ পাঁচশ কোটি টকা পাঁচশ টকা যদি তেওঁলোকে ডাইৰেক্টলি ডাইৰেক্ট বেংক ট্ৰেন্সফাৰ কৰে বেংকৰ একাউণ্টত চৰকাৰখনৰ খৰচ হব মাত্ৰ এক লাখ কোটি টকা এক লাখ কোটিতকে অলপ কমহে গতিকে বিশ লাখ কোটি নালাগে কিন্তু সাধাৰণ মানুহখিনিৰ হাতলৈ যদি পইচা অহা ৰাস্তাটো যদি মুকলি কৰি দিলেহেঁতেন আমি ভাবো যে এই চৰকাৰ আমাৰ দেশৰ মানুহবিলাকৰ জীৱনৰ আকৌ চন্দ চন্দময় হৈ উঠিব মানুহে জীৱনত আকৌ কেনেকেইটা কৰিব অৰ্থনীতিত এটা চাহিদাৰ্ৱস্থা কৰিলে ঋণ দিয়াৰ ব্যৱস্থা কৰিলে কাৰোবাৰ কাৰোবাৰ কিবা ডাঙৰ ডাঙৰ ধনী উদ্যোগৰ কিন্তু এইবিলাক ঋণ এম এছ এম ইৰ সেইবিলাক তেওঁলোকে মাফ কৰাৰ ব্যৱস্থা কৰা নাই ইনকাম টেক্সৰ পৰা ৰেহাই দিয়া নাই বা বিভিন্ন টেক্সৰ পৰা ৰেহাই দিয়া নাই সাধাৰণ মানুহৰ অৱস্থা কেনেকে ভাল হব গতিকে আমি এই ভাৰতৰ প্ৰধানমন্ত্ৰীৰ যি বিশ লাখ কোটি টকা শুনিবলৈ বৰ ভাল বিশ লাখ কোটি টকা বহুত শূন্য আছে কিন্তু সেইটোৰ পৰা ভাৰতবৰ্ষৰ অৰ্থনীতিত যে কিবা হঠাতে নতুন সঞ্জীৱনী আহিব সেই কথা যেন সুদূৰ পৰা আহত যেন লাগিছে এই কৰোণা মহামাৰীয়ে মানুহৰ জীৱনক বিভিন্ন ধৰণে চুই গৈছে প্ৰত্যেকটো বৰ্গই ইয়াত ক্ষতিগ্ৰস্ত হৈছে কোনো সন্দেহ নাই কিন্তু তাৰ মাজতে এটা বৰ বেদনাদায়ক অকথিত এটা দিশ আছে যিটো মই আজি আঙুলিয়াই দিব খুজিছো যে আজি অসম চৰকাৰৰ মন্ত্ৰীয়ে কৈছে যে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত অসমৰ পৰা যোৱা দহ লাখ মান শ্ৰমিক আছে মোৰ মতে হিচাপটো অলপ বেছি হয় মোৰ মতে প্ৰায় বাৰ লাখৰ পৰা পোন্ধৰ লাখ শ্ৰমিক আছে অসমৰ বিভিন্ন জিলাৰ পৰা গৈ পেলাই কাম কৰি আছে সৰু সুৰা ক'ৰবাত টাইলছ ফেক্টৰীত কাম কৰিছে কোনোবাই চিমেণ্ট ফেক্টৰীত কাম কৰিছে বিভিন্ন ধৰণে তেওঁলোকে উপাৰ্জন কৰি আহিছে এই প্ৰব্ৰজিত শ্ৰমিক বিলাকে প্ৰতি মাহে অসমত থকা তেওঁলোকৰ পৰিয়াললৈ পইচা মাহে প্ৰায় গঢ় হিচাপে তিনি হাজাৰকে এটা এটা পৰিয়ালত এজন এজন শ্ৰমিকে পঠিয়ায় আৰু যদি দহ লাখ শ্ৰমিকো আছে মন্ত্ৰীয়ে কোৱাৰ দৰে দহ লাখ শ্ৰমিকে যদি প্ৰতি মাহে গঢ়ে তিনি হাজাৰকে টকা যদি তেওঁলোকৰ নিজৰ পৰিয়াললৈ পঠিয়ায় তাৰমানে প্ৰতি মাহে অসমে তিনিশ কোটি টকা লাভ কৰে অসমৰ অৰ্থনীতি অসমৰ অৰ্থ ব্যৱস্থাই তিনিশ কোটি টকা আহৰণ কৰে আৰু প্ৰতি বছৰে তিনি হাজাৰ ছশ কোটি টকা অসমে এই প্ৰব্ৰজিত শ্ৰমিক বিলাকৰ পৰা অসমে পায় আৰু এই তিনি হাজাৰ ছশ কোটি টকাই আমাৰ অৰ্থনীতিক সজীৱ কৰি ৰাখে অৰ্থনীতিক সবল কৰি ৰাখে টনকিয়াল কৰি ৰাখে আজি এই প্ৰব্ৰজিত শ্ৰমিকসকল ভীষণ ভাৱে সমস্যাত পৰিছে আজি আজি জীৱন মৰণৰ সমস্যা হৈছে কাৰণ হয়তো দুই লাখ মান সেই দহ লাখৰ ভিতৰত দুই লাখ মান শ্ৰমিক হয়তো ঘূৰি আহিছে নিজৰ নিজৰ জেগালৈ কিন্তু বাকী আঠৰ পৰা দহ লাখ শ্ৰমিক ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত আৱদ্ধ হৈ আছে গতিকে এয়া সময় হল অসমে অসমৰ চৰকাৰে এই প্ৰব্ৰজিত শ্ৰমিক বিলাকক প্ৰতিদান দিয়াৰ অসম চৰকাৰৰ দায়িত্ব আছে অসম চৰকাৰে অবিলম্বে কাৰণ এই শ্ৰমিক বিলাকৰ কোনো এতিয়া সঞ্চিত পইচা নাই তেওঁলোকে সকলো হাতত থকা পইচা তেওঁলোকে শেষ কৰি পেলাইছে খাবলৈ পইচা নাই এতিয়া তেওঁলোকৰ আৰু এইটো নহয় যে তেওঁলোকৰ পৰিয়ালে এতিয়া শ্ৰমিক বিলাকৰ বেংকৰ একাউণ্টত পইচা পাতিব কাৰণ এই পৰিয়ালবিলাকো এওঁলোকৰ ওপৰতে নিৰ্ভৰ কৰি চলি আছিলে ইমান দিনে গতিকে এই শ্ৰমিকবিলাকক এতিয়া অসম চৰকাৰে কাৰণ তেওঁলোকৰ চাকৰি বাকৰি নাই কল কাৰখানা বন্ধ তেওঁলোকে খাবলৈ একো সমল নাই তেওঁলোকে অনাহাৰ আছে বহুত ধৰণৰ মেছেজ আহিছে তেওঁলোকে অনাহাৰ আছে পানী খাই আছে গতিকে তেওঁলোকক অবিলম্বে অসম চৰকাৰে এতিয়া শ্ৰমিক ট্ৰেইনবিলাকৰ শ্ৰমিক স্পেচিয়েল ট্ৰেইন যিবিলাক অন্য ৰাজ্যই কৰিছে বিভিন্ন জেগাৰ পৰা চুৰাটৰ পৰা এখন ট্ৰেইন আহক বম্বেইৰ পৰা আহক এখন এখন ছেকেণ্ডৰাবাদৰ পৰা আহক এখন তিৰুৱনন্তপুৰমৰ পৰা আহক এখন হায়দৰাবাদৰ পৰা আহক এখন দিল্লীৰ পৰা যাওক এখন লক্ষ্ণৌৰ পৰা যাওক এখন কলিকতাৰ পৰা যাওক এনেধৰণে এই শ্ৰমিকবিলাকক এতিয়া অসমৰ ঘৰৰ ল'ৰা ঘৰলৈ উভতাই আনিব লাগিব কাৰণ তেওঁলোকে অৰ্ধাহাৰে অনাহাৰে বিভিন্ন জেগাত তেওঁলোকে আৱদ্ধ হৈ আছে আৰু তেওঁলোকে অনাহাৰে এতিয়া মৃত্যুবৰণো হয়তো কৰিব লগা এটা সমস্যা এটা অৱস্থা আহি পৰিছে গতিকে মই অসম চৰকাৰক কাঠৰ অনুৰোধ জনাইছো যে অসম চৰকাৰৰ দায়িত্ব আছে কেৱল এই মিছ কল দিলেই নহব কলটো ভাল এটা পদক্ষেপ তেওঁলোকে লৈছিলে কিন্তু এই পদক্ষেপে প্ৰণালীগত ভাৱে ছাত্ৰ ছাত্ৰীসকলক যেনেকে আনিছে ছাত্ৰ ছাত্ৰীসকলৰ লগতে কেঞ্চাৰ ৰোগীসকলক অলপ আনিছে অলপ বাহিৰত আছে কেঞ্চাৰ ৰোগী ছাত্ৰ ছাত্ৰী আৰু এই শ্ৰমিকসকলক আমি অসমলৈ যুদ্ধকালীন প্ৰস্তুতিৰে সৈতে আমি অসমলৈ লৈ অনাটো দৰকাৰ হব কাৰণ তেওঁলোকৰ এতিয়া নাজল না স্থল হাহাকাৰ অৱস্থাত তেওঁলোকে আছে তেওঁলোকৰ কাঠৰ অনুৰোধ যাতে অসম চৰকাৰে এইটো এটা প্ৰণালীগত ব্যৱস্থা গ্ৰহণ কৰে